একদম মিটা লাগছে আর পুরা রাতি 12টা বাজে আইছিল এই 7টা বাজিল পুরা প্রায় 7 ঘন্টা বাবা বাড়ি গাড় বাবা বাড়ি অসর গলে নয় কই মঞ্জু পড়লে পাওবল আৰু ধনবলত পাওই না যাব মানবতা সকলোয়ে সীমা থাকে সীমা পার হলে বিপদ মই জীবনত দেখা নাই ইমান ডাঙৰ এটা মূৰ্তি ফাইনালি আমি দা যাম আৰু ধুবুৰি মই বিচাৰ আছে নাওমান কেনে এনে মনটো ভাল লাগিছে অলপ অলপ গাড়ী কিমান সময় ৰখিলো তিনি ঘণ্টা প্ৰায় ঠিকে আছে বাৰু আমি পালে বাইপাছ এতিয়া যাম নলবাৰী পালে যাই আছো বৰ্তমান এঘণ্টামান গাড়ী উঠিলো আমি আমাৰ ঘৰৰ পৰা বৰ্তমান চলিছে আপেল ভিতৰত আজি জাৰ্ণিটো মানে পাঁচ টাইম আপেল আৰু ৰাতি বাচি এটা আপেল কি চাই আছা এতিয়া পিছে কুঁৱলি নে কি কুঁৱলি দে কুঁৱলি আছে নে নাই কিমান তামাম আমি কেই ঘণ্টা আহিলোঁ বৰ্তমান চাৰে চাৰি ঘণ্টা পাৰ হ'ল আমাক লাগিব ছয় পৰা সাত ঘণ্টা লাগিব অঁ কি গেছি নে কি গেছে গা আহি পোৱা নাই যাই পোৱা নাই একো গাড়ী বহিয়ে আছো নৰৱে কৈছো একো নহয় একদম মোটা লাগছে আৰু পুৰা মোটা আমাৰ ভিন্দ একদম তামাম মজা পাঁচ ঘণ্টা আহিছে কিন্তু একদম টায়াৰ্ড হোৱা নাই ষ্টেজ হোৱা নাই মানুহ একদম পুৰা বিন্দাছ আমাৰ একদম টপিলা বিহে গৈছে বহি বহি চুলি বব পাৰে মন পকা নাই মন বুঢ়া হৈছে আমাৰ হে হাই ফ্ৰেণ্ডছ আমি বৰ্তমান আছোঁ মহামাৰা মন্দিৰত ধুবুৰীত গৌৰী বুঢ়া আছোঁ 7টামান বাজিলে আমি কালি ৰাতি 12টা বজাত আহিছিলোঁ 7টা বাজিলে পুৰা প্ৰায় 7 ঘণ্টা 7 ঘণ্টাৰ অলপমান কিবা অলপমান বেছিকৈ লাগিছে তো আহি পালোঁ মহামায়া মহামায়া এখন কিবা জেগা নাজানো কিবা জেগাত আনি কিনে নুমাই দিছে ইয়াতে গা চা ধুম অলপ ব্ৰাছ কৰি আছোঁ তো দেখা হৈছে জাবৰ জোথৰ বহুত সেই হিচাপে পাইছে এতিয়া মানুহ বহুত হয় জানি যাত্ৰী কাৰণে একদম কুঁৱলি একো দেখা নাপায় বাকীখিনি দেখা ব্যস্ত আছে আমাৰ পাৰ্থ পাৰ্থ ব্ৰাছ লৈ কিনে আহি আছে বাবা কেনে টোপনি চোপনি মাৰা এই গাড়ীত একদম তামাম টোপনি একদম একো নাম ধৰা নাই ধুনীয়া টোপনি মাৰি মাৰি কিনে আহি আছে আমি বুঢ়া মই ৰিণ্ডা আহি আছোঁ ৰিণ্ডা একদম পুৰা ৰিণ্ডা চল আমাৰ যোনটো গ'ল পইণ্ট আছে যোনটো গ'ল পইণ্ট পোৱা নাই বাৰু এইটো মহামায় হোটেল আছে আমি ইয়াৰ ফ্ৰণ্টত আমি ব্ৰাছ কৰিছোঁ কণ কণ তাৰপিছত আমাৰ ইফালে আছে পাৰ্থ ৰাজু বিশ্ব পল্লৱ ভটৌৰা এই প্ৰথম জুই দিছে আৰু এইবিলাক খানাৰ কাৰণে কিহৰ কাৰণে ক'ব নোৱাৰো কিহৰ কাৰণে খুৰা গৰম পানীৰ কাৰণে এইটো খাৱা গৰম পানী নে গাঢ় গৰম পানী খাৱা এই মজা তই মিনি কেনে লাগছি একদম বহি লাগছি আ বাকী পিছৰখিনি আকৌ বহি যা আগতে ব্ৰাছ এয়া পানী যোগাৰ আমাৰ শৰ্মা ডাঙৰীয়া
আমি এটা যাই আছো বর্তমান এই মহামায়া হোটেলের ভিতরলে আর খাবার বাড়ি গাড়বা বাড়ি সব পুরো বাড়ি সব একদম পুরো সুবিধা আছে বলে আইসো হতে ভিতরলে যাও একদম মানে সব আর জায়গাখানি কে নাই আমি বর্তমান যাচ্ছি তো নদীর সন্ধানত আমি বর্তমান ধূপ চুপ দিলো ধূপ চুপ দি কিনে আকৌ নাম নুমি আহিলো তললে তারপর তলৰ পৰা যাম আকৌ ওপৰলে ওচৰ গলে নহয় আকৌ এই মন্দিৰৰ ওপৰলে তো ফ্ৰেণ্ডছ আমি ইয়াত উঠি আছো শ্ৰীত শ্ৰী বাবু নাই অলপমান মেইন মন্দিৰে যিটো মহামায়া মন্দিৰ সেইটো দৰ্শন কৰিছোঁ আগতীয়াকে নহ'লেও এবাৰ আকৌ যাম পুৱাতে পুৱাতে চালোঁ তো বৰুৱা ফিলিংছ কেনেকুৱা আনে একদম ঠাণ্ডা ঠাণ্ডা তাৰপিছত নামৰ ফিলিংছ কেনে একদম মজা কুল কুল তাৰপিছতে এনেই ঠাণ্ডা বহুত লগা নাই জেগা চেগেটবিলাক ফুৰিব হোৱা নাই কয়া লাগে চেহেৰা দেখাব ভাল নালাগে এইটো সেইকাৰণে আৰু তুমি চিন ইয়াৰ পৰা মেইন মন্দিৰৰ মেইন গেটখন আছে তাৰপিছত মেইন গেটখনৰ পৰা এতিয়া হিষ্ট্ৰীটো মানে এতিয়া কি বা ভালকৈ ইমান মানে ডিটেইলছত নাজানো জানিবলৈ ট্ৰাই কৰিব লাগিব খবৰ পাই মন্দিৰত ফ্ৰেণ্ডছ এইটো হ'ল মূল মূল মন্দিৰৰ গেট তাৰপিছতে মানুহ বহুত হৈছে তাৰপিছতো মানুহ সোমাই আছে সেৱা লৈ আছে কিবা কৰি আছে তাৰপিছতে আমি বাৰু যাই আছোঁ আগতে সেইকাৰণে আমি যাম অলপ ওপৰৰ ফালে কিবা বেলেগ বস্তু আছে বোলে চাবলৈ গতিকে আৰু এটা বিশেষ বস্তু দেখাবলৈ এটা কৈছোঁ আপোনালোকৰ এইখন হ'ল ইয়াতে এখন বলিহাল এখন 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 বলিহাল তাৰপিছতে পাম আমি এইডাল যিডাল প্ৰকাণ্ড সাপডাল আছিলে এইডাল বিশেষ আকৰ্ষণ বুলি ক'ব পাৰি আকৰ্ষণ বাৰু মন্দিৰৰ আকৰ্ষণ একো নাথাকে যদিও সেইটো এটা মন্দিৰ এটা বহুতকেইটা বহুত ধৰণৰ মন্দিৰ আছে ডিটেইলছত ক'ব নোৱাৰিম যদিও দেখাইছোঁ যিখিনি চাইছোঁ দেখাইছোঁ মানে আমি ইয়াৰ হিষ্টৰিকেল একো মানে ষ্টাডি কৰা নাই বৰ্তমানলৈ তাৰপিছত ইয়াৰে মেইন বস্তু হ'ল বান্দৰ একদম বান্দাৰৰ পৰা সাৱধান এইফালে এডাল কিবা এডাল গছ আছে এডাল বৰগছ বৰগছডালত বহুত কাপোৰ বন্ধা আছে হয়তো আমিও বান্ধিব লাগিব নেকি আমি অলৰেডি যাওঁ নেকি সিফালে হয় হাই বেবি হাই কাণ চাম কলগৈ পাইছ আমি আছোঁ এতিয়া একদম পুৰা অৰণ্যৰ মাজত শাল গছৰ মাজত বিশেষ বিখ্যাত একদম মূল্যৱান গছৰ মাজত তাৰপিছত একদম মজা পাহাৰ বগাই আছোঁ ক্লাইম্বিং
Pahar bagai bagai ahi. Kalau mak alam kau isu. Mana ni? Nana. Ah, terus apa? Ayo di falas ya. Hibawan mondi ata. Tapi sote. Puhia sol pun. Falas. Mahasman Gator, itu gos. Gosor video itu maju. Itu pasal gos nama lu. Aduh maju ya teh main mundur tu se. Mau lu try Mahasman Gator lah itu. পাহবল আৰু ধনবলত পাহৰি না যাব মানৱতা সকলোৱে হিমা থাকে হিমা পাৰ হলে বিপদ তো পেঞ্চ এডাল জিডাল মহামায়া স্নান ঘাটৰ জিডাল মানে কংক্রিটৰে নিৰ্মিত এডাল গছৰাল আছে এল গছডাল ফসা নহয় কিন্তু একদম ফসা ফসা লাগে আৰু ব্লগিং Dalam video semua itu, andar, okelah semua itu. Ya rekap multi es, andar, ekdom aku naik, mana ki, kain saya naik ni ke hambab, naik lighter bebasnya naik ni nazaran baru. Plus dalam news. So, hai, ya te. Lighter bebasnya ini. Aku bayar lo oleh itu. Kemudian jadi, ini file saya ada gua. Senang kalau inna tom, ane akor kan beli kau lagi. Ini file saya ada gua. Tapi short gua, umum. Ini gua tuh kipau. Oh, ini gua tu baru bondo ase, lokas ase, tapi short eh, itu aja boleh try kirim, ikhlas. Annapurna Mandir, ikhlas ya ta Annapurna Mandir, ada pis ikhlas ase, ekon nudi, ekdom nudi lagi ase, kate lagi ase, ekon nudi, tom dunia puri be haru. Rasta tu asal rasta tu hitup aja nudi kon. Tu friends itu all Novogromondir arti kahwati thoka itu, dom bihal Hanuman murti tu. Bihal buliya kok lagi bo, mau jibonot dekana iman tangga itu murti. Raja asal raja adu bidot asal, apunar Brahma Mandir, itu Brahma statue tu hai. Tapi shote. Karena naik saja, pos or naik. Itu alam orang itu Novogromondir Mandir tu, itu Novogromondir Mandir. Ya. Ibar huma kami di Muhammad Snan Gator di dalam bisal kah habdalor video huma. Jadi kami huma bisho moy, aduh sok huma. Jadi, ini banyak orang hab, dom.
বহুত ডাঙৰ সাপ তো বেক কামাইটো দেখা দিছে আপোনালোকক সোমাইছে বিশ্ব আৰু দু বিশ্ব যাই আছে আগত মই পিছে এডাল সাপডাল সাপৰ ভিতৰে ভিতৰে যাই আছে আমি পেটৰ ভিতৰে ভিতৰে কুকুৰা যাৰ ভিতৰত যি মন্দিৰটো আছে সেই মন্দিৰটো হৈছে মনসা দেৱীৰ মন্দিৰ নাগচাগ আছিল এখন আকৌ ৰিটাৰ্ণ হৈছোঁ সাপডালৰ ভিতৰৰ পৰা ঘণ্টা বজাৰ মানুহ নজনা মানুহ কিছু মই দেখা পালোঁ